চাহাবে কলে আৰু দেৱব্ৰত শইকীয়াই কলে যে লোৱাৰ কওকচোন কিয় যাব আপোনালোকে কওক তাৰমানে আপোনালোকে গোটেই অসমখন লবই তাৰমানে আপোনালোকে মিয়া মুছলমান মানুহখিনিয়ে গোটেই অসম লবই আমিও লব নিদিওঁ হৈ গল আমিও লব নিদিওঁ আপোনালোকে আজি হাউচত কলে যে আমি আৰু মই কৈছো আপোনালোকক আমি লব নিদিওঁ এতিয়া যি বিষয়ত স্বভা স্থগিত প্ৰস্তাৱ দিছে গোটেইখিনি চাইছো আৰু সেইখিনি বিষয় অন্যান্য শিতানতো আলোচনা কৰিব পাৰে তাৰ কাৰণে স্বভা স্থগিত কৰাৰ প্ৰয়োজন নাই তাৰ কাৰণে মই স্বভা স্থগিত প্ৰস্তাৱ চাৰিখন চাৰিখনৰ জাননী অগ্ৰাহ্য কৰা হ'ল এতিয়া মহোদয় অসম বিধানসভাত প্ৰথমবাৰৰ বাবে এখেতসকলে ক'লে যে মিয়া মুছলমানে অসমখন লবই আপুনি হ'ব অধ্যক্ষ মহোদয় এই কথাটো এই কথাটো বিকৃত কৰা হৈছে অসমৰ এখন জিলাৰ মানুহ আৰু এখন জিলাত যাব নোৱাৰে এতিয়া মাননীয় সদস্য শ্ৰী অখিল গগৈ ডাঙৰীয়াই উত্থাপন কৰিব শ্ৰী অখিল গগৈ ডাঙৰীয়া এখন জিলাৰ মানুহ আৰু এখন জিলাত ম্যালেণ্ড বনমতীয়া নহব শ্ৰী অখিল গগৈ ডাঙৰীয়া মিয়ালেণ্ড বনমতীয়া নহব মুখ্যমন্ত্ৰী মহোদয় শ্ৰী অখিল গগৈ ডাঙৰীয়া এতিয়া অসমৰ এখন জিলাৰ মানুহ যাব নোৱাৰিব বিচৰণৰ অধিকাৰ নাই কথাটো মুখ্যমন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰী মহোদয়ে এখন জিলাৰ মানুহ আৰু এখন যাব নোৱাৰিব মনোৰঞ্জন মুখ্যমন্ত্ৰী মহোদয়ে যে কৈছে নামনিৰ মানুহ উজনিত যাব নোৱাৰে অসমৰ মানুহ অসমত যাব নোৱাৰিব

ফালৰ পৰা কোনোবাই মই নকওঁ যে আমি নগাঁৱৰ পৰা মাছ নপঠাওঁ তাৰমানে ইজিত ন যে ইকনমিক ব্লকেট এইটো এটা ইকনমিক ব্লকেট আৰম্ভ কৰি দিলে তাৰমানে ইমান দিন আপোনালোকে যিবিলাক মোক কৈ আছিল যে এইবিলাক হিমন্ত বিশ্ব শৰ্মাই এনেই কয় এনেইতো কোৱা নাই যিটো প্ৰমাণ হৈ গ'ল যে আপোনালোকৰ মাইণ্ডত ইকনমিক ব্লকেটটো মূৰত আছে ইটি যে আজি ইমান দিনে যেতিয়া ইয়াতে কি কয় যে গুৱাহাটীৰ চব্জিৰ দাম বঢ়োৱাটো এতিয়াতো আপুনি ওৱান ইজ টু ওৱান লিংক কৰি দিয়ক আজিলৈকে অসমত কোনেও কোৱা নাই যে অমুকাৰ আপুনি মাছ নাই পঠোৱা মাছ অন্ধ্ৰপ্ৰদেশৰ পৰা আহিব মাছ অসমৰ ল'ৰাই উৎপাদন কৰিব যেতিয়ালৈকে অসমত খিলঞ্জীয়া মানুহখিনিৰ অধিকাৰ সুৰক্ষিত হৈ থাকিব সকলোৱে চব কৰিব পাৰিব কিন্তু খিলঞ্জীয়া মানুহখিনিক যদি আপোনালোকে দাবী ধমকি দি বঢ়াব খোজে পৰিৱেশটো ঠিক নহ'ব ফালে ঢিঙ ঢিঙৰ বিধায়ক আমিনুল ইছলামৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হ'ল ঢিং সাৰ্বজনীন শ্মশান শিৱ মন্দিৰ পৰিচালনা সমিতিৰ এজাহাৰ দাখিল শিৱ মন্দিৰক লৈ বিধায়ক আমিনুলে বিতৰ্কিত মন্তব্য কৰাৰ অভিযোগ উখাপন হৈছে আমিনুল ইছলামৰ মন্তব্যক লৈ সৰব হৈ পৰিছে মন্দিৰ পৰিচালনা সমিতি ধিং সাৰ্বজনীন শ্মশান শিৱ মন্দিৰত নিচাজাতীয় সামগ্ৰীৰ প্ৰচলন বুলি মন্তব্য কৰিছিল বিধায়ক আমিনুলে আৰু ইয়াৰ বিৰোধিতা কৰিয়ে ইতিমধ্যে বিধায়কগৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে ধিং সাৰ্বজনীন শ্মশান শিৱ মন্দিৰ পৰিচালনা সমিতিয়ে দাখিল কৰিছে এজাহাৰ গাঁৱত বীৰ লাচিত সেনাৰ মীন পালক সন্থা সকীয়নি উজনিৰ থলগিৰি ৰাইজৰ বিৰুদ্ধে যোৱাৰ পৰিণাম অতি ভয়ংকৰ হব উজনিলৈ মাছ যোগান বন্ধ কৰিলে পৰিস্থিতি ভয়ংকৰ হব নগাঁও মৰিগাঁৱতো বন্ধ হব সংখ্যালঘুৰ মাছৰ বজাৰ শীঘ্ৰেই উজনি অসমবাসীক ক্ষমা খোজাৰ সকীয়নি দিছে সংগঠনটোৱে তেওঁলোকে উজনিত যদি মাছ নিদিওঁ বুলি হুংকাৰ দিব পাৰে তেন্তে তাহাঁতৰ মাছ আমাৰ নগাঁও মৰিগাঁও গুৱাহাটীত ক'তোৱেই নালাগে বুলি আমিও সেইটো ডাঠি ক'ব পাৰোঁ আৰু হুংকাৰ দিছোঁ যে নালাগে আৰু তেওঁলোকৰ কোনো এখন গাড়ী নগাঁও মৰিগাঁও গুৱাহাটীত সোমাব দিয়া নহ'ব বিশেষ সেই সম্প্ৰদায়ৰ লোকৰ আজি আপোনালোকে জনাইছে মিনটলৰ সন্থা নিশ্চয় তেওঁলোকক প্ৰত্যাহ্বান জনাই কৈছোঁ যে তেওঁলোকে কোনো এখন গাড়ী নগাঁও বৰ বজাৰত অহাকালিৰ পিছত সোমাব দিয়া নহ'ব আৰু নিদিওঁ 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 তেনেকৈ সোমাই আমি চাম উজনি অসমলৈ নহয় নগাঁৱতো তেনেসকল ব্যক্তি যিসকলে নিজকে অনা অসমীয়া বুলি নিজকে চিনাকি কৰিব দিব বিচাৰিছে তেওঁলোকক নগাঁও মৰিগাঁও কোনো মধ্য অসমৰ ক'তোৱে তেওঁলোকৰ ব্যৱসায় বা মাছে হওক বা যিকোনো ব্যৱসায় আমি ইয়াত চলাবলৈ নিদিওঁ সেইটো সম্পূৰ্ণভাৱে আপোনালোকক আজি জনাই দিছোঁ আৰু অকণমান আগতে আমি তেওঁলোকক সকলোকে কৈছোঁ যদি তেনেকুৱা ভাষ্য ভৱিষ্যতে দিয়ে বা তেনেকুৱা কৰ্ম কৰিব বিচাৰে অসমীয়া পৰিপন্থী তেওঁলোকক কোনো কাৰণতে সহ্য কৰা নহ'ব আৰু ইয়াতো কোনো ব্যৱসায় কৰিবলৈ দিয়া নহ'ব অহা বছৰ গুৱাহাটীৰ মুকলি হ'ব দ্বিতীয়খন প্ৰাগজ্যোতিষ মেডিকেল কলেজ হাস্পতাল অহা বছৰৰ ভিতৰত মুকলি হ'ব সৰ্বমুঠ তেইছখন মেডিকেল কলেজ হাস্পতাল মেডিকেল কলেজ হাস্পতাল হ'লে জিলা চিকিৎসালয়ৰ ধাৰণা নিশেষ হ'ব বিধানসভাত এই মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা অহা বছৰ আমাৰ গুৱাহাটী মহানগৰীত দ্বিতীয়খন মেডিকেল কলেজ প্ৰাগজ্যোতিষ মেডিকেল কলেজ আমি আৰম্ভ কৰিম আৰু তাৰ পিছৰ বছৰ অৰ্থাৎ ছাব্বিছ চনত বঙাইগাঁও চৰাইদেউ বিশ্বনাথ চাৰিআলি এনেকৈ আমি তেইছখন মেডিকেল কলেজ অহা দুবছৰ তিনি বছৰৰ ভিতৰত আমি পাবৰ কাৰণে সক্ষম হ'ল এতিয়া এইখিনি হোৱাৰ পিছত আমি নেক্সট ফেজত পাঁচখন মেডিকেল কলেজৰ বাবে আৰু চিন্তা চৰ্চা কৰিছোঁ কিন্তু আজিয়ে হ'ব এনেকুৱা নহয় কিন্তু আমাৰ যিটো লাইনত আছে তাৰ ভিতৰত এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছোঁ হাইলাকান্দি এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছোঁ গোৱালপাৰাত এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছো মাজুলীত আৰু এখন মেডিকেল কলেজ চিন্তা কৰি আছো আমি হোজাই কাৰণ হোজাইত আমাৰ বহুত ডাঙৰ পপুলেশ্যন আছে আৰু ফিফখন মেডিকেল কলেজ আমি চিন্তা কৰি আছোঁ হাফলঙত অৰ্থাৎ এই পাঁচখন জেগাত যদি আমি মেডিকেল কলেজ কৰি ল'ব পাৰোঁ তেতিয়াহ'লে অসমত ডিষ্ট্ৰিক্ট হস্পিটেলৰ কনচেপ্টটো প্ৰায় নোহোৱা হৈ যাব আৰু এই মেডিকেল কলেজখিনি হোৱাৰ লগত কাষত যদি আমি কেঞ্চাৰ হস্পিটেলখন বনাব পাৰোঁ আৰু যোগা আয়ুৰ্বেদা আৰু নেচাৰ'পেথি দি আমি এটা ৱেলনেছৰ কনচেপ্টটো লগত আনিব পাৰোঁ তেতিয়াহ'লে আমি এটা হলিষ্টিক হেল্থ কেয়াৰৰ ফালে ৰাজ্যখনক লৈ যাব পাৰিম লৈ গৈছো ভাষণ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেতিয়াহ'লে আমি দেখা পাওঁ যে এতিয়া এইটো ছিক্সটি ফাইভ থাৰ্টি ফাইভ নহয় ইট ইজ বিটুইন ছিক্সটি ওৱান এন থাৰ্টি ফাইভ দিছ এজ পাৰ চেঞ্চাছ অফ টু থাউজেণ্ড ইলেভেন আৰু টু থাউজেণ্ড ইলেভেন চেঞ্চাছত যেতিয়া এইটো ফিগাৰ দেখা যায় তেতিয়াহ'লে দুই হাজাৰ একৈশৰ চেঞ্চাছত এই ফিগাৰটো কেনেকুৱা হ'ব এই কথাটো আমি নিশ্চয় দেখা পাব পাৰোঁ এতিয়া প্ৰথম কথাটো হ'ল যে স্বাধীনতাৰ আৰম্ভণিতে মুছলিম পপুলেশ্যন কিমান আছিল স্বাধীনতাৰ আৰম্ভণিতে আছিল মুছলিম পপুলেশ্যন টুৱেণ্টি টু পাৰ্চেণ্ট আৰু টুৱেণ্টি টু পাৰ্চেণ্ট ঊনৈছশ একানব্বৈ একাৱন্নত আছিল টুৱেণ্টি ফ'ৰ পইণ্ট ছিক্স এইট নাইনটিন চেভেণ্টি ওৱানত টুৱি ফ'ৰ পইণ্ট ফাইভ ছিক্স নাইট পইণ্ট ফ'ৰ থ্ৰী টু থাউজেণ্ড ওৱানত থাৰ্টি পইণ্ট নাইন আৰু টু থাউজেণ্ড ইলেভেনত থাৰ্টি ফ'ৰ পইণ্ট টু টু আটাইতকৈ সমসাময়িক সময়ত একৰ পৰা এঘাৰৰ ভিতৰতে পপুলেশ্যন আটাইতকৈ বাঢ়িছে ইট আই এম কটিং অফিচিয়েল চেঞ্চাছ যিটো সময়ত কৈ আছে শিক্ষিত মানুহে সন্তান জন্ম দিয়া কমাইছে সেই পিৰিয়ডটোতে মুছলমান জনসংখ্যা আটাইতকৈ বেছি বৃদ্ধি হৈছে টু থাউজেণ্ড ওৱান টু ইলেভেন আৰু ইলেভেন টু টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ আমাৰ হাতত ডেটা নাই কিন্তু প্ৰত্যেক চেঞ্চাছত আমি দেখা পাই আছো যে থ্ৰী টু ফ'ৰ পাৰ্চেণ্ট মুছলিম জনসংখ্যা বাঢ়ি বাঢ়ি গৈ আছে তাৰ ফলত কি হৈছে যে প্ৰত্যেকখন জিলাত ডেমগ্ৰাফিটো চিফ্ট হৈছে আজি অবিভক্ত গোৱালপাৰা জিলাখন যদি আমি একে বুলি ধৰি লওঁ ইনক্লুডিং কোকৰাঝাৰ অবিভক্ত কামৰূপ জিলাখন যদি একে বুলি ধৰি লওঁ নগাঁও মৰিগাঁও যদি দুইটা জনসংখ্যা একে বুলি ধৰি লওঁ মঙলদৈ শোণিতপুৰ যদি একে বুলি ধৰি লওঁ লখিমপুৰ যদি একে বুলি ধৰি লওঁ আৰু বৰ্তমান ই গোলাঘাটলৈকে এক্সপাণ্ড হৈছে যিটো ডেমগ্ৰাফীৰ পৰিৱৰ্তন ই ফিফটি ওৱানৰ পৰা মই আজিৰ পৰিপ্ৰেক্ষিতত মই অলপমান বৰ্তমান অসমৰ পৰিৱেশৰ প্ৰেক্ষাপিতত এই বিষয়টো মই বহুত ক'ব খোজা নাই আপোনালোকে মোক মনত পেলাই দিছে মই অসমৰ মুখ্যমন্ত্ৰী মোৰো বহুতখিনি দায়িত্ব থাকে কিন্তু নামনি অসমত ডেমগ্ৰাফী ইমানেই স্পীডত পৰিৱৰ্তন হৈছে যে তাক ই এটা অভাৱনীয় হিউমেন ডিজাষ্টাৰলৈকে ৰূপান্তৰ হ'বৰ কাৰণে গৈ আছে মাটি গৈছে অধিকাৰ গৈছে আৰু আপোনালোকে নিজে চাব যে যিবোৰ গাঁৱৰ নাম শুদ্ধ হিন্দু গাঁৱৰ নাম সেই গাঁওবিলাকত এতিয়া হিন্দু মানুহ নাই শুদ্ধ হিন্দু গাঁও হাজোৰ কলিতা কুছিত এতিয়া কলিতা নাই তাৰমানে এসময়তো তাত কলিতা আছিলে নহ'লেতো গাঁওখনৰ নাম কলিতা কুছি হ'বই নোৱাৰে আৰু ডেমগ্ৰাফী চেইঞ্জ আমি ভবাতকৈ মই এখন ডকুমেণ্ট ওলাই আছো পাৰ পুলিং বুথত হোৱা ডেম'গ্ৰাফীৰ পৰিৱৰ্তন যিটো কোনোবা এদিন বিধানসভাত মই অধ্যক্ষ মহোদয়ক অনুৰোধ কৰিম সেইখন পুলিং বুথত স্কুলো হ'ল সেইখন পুলিং বুথত হস্পিটেলো হ'ল কিন্তু সেই পুলিং বুথতো হিন্দু আৰু মুছলমান ৰেচিঅ'টো ডেমগ্ৰাফিকেলি ব্যাপক ঘটিত সলনি হৈছে অসুবিধা নকৰোঁ ছাৰ ইণ্টাৰফিয়াৰ নকৰো যদি আপোনাক ইণ্টাৰফিয়াৰ নকৰো ছাৰ মাননীয়োদয়াৰ কোনো সদস্যৰ প্ৰতি বেয়া নকৰো মই এটা ভাবি চিন্তি কৈ থাকো আপুনি যদি মাজত সোমাই দিয়ে এতিয়াই মোৰ ফ্ল'টো আপুনি ভাঙি দিলে এইটো ডিজাইন বুলি ক'ম নে এইটো নেচাৰেল বুলি কম এইটো ষড়যন্ত্ৰও হ'ব পাৰে আপুনি এজন ইণ্ডিপেণ্ডেণ্ট মেম্বাৰ দুই মিনিট সময় আপুনি পাব লাগে আমি আপোনাক দিগদাৰ নকৰাকৈ আমি আপোনাক ক'ব সুযোগ দিছো কৈছে ইয়াৰ পিছত প্ৰত্যেকটো কথাতে থিয় হৈ থকাৰ কি প্ৰয়োজন আছে নাই অধ্যক্ষ মহোদয়ে আপোনাক দহ মিনিট দিলে আপুনি দহ মিনিট ক'ব মোৰ ইয়াত একো নাই মইতো হাউচ চলোৱা নাই এতিয়া যিটো সাধাৰণতে যিটো দলিল দিয়া হয় যে এডুকেশ্যন নাই কাৰণে আমাৰ হোৱা নাই যিখন জেগাত হস্পিটেল হৈছে যিখন জেগাত স্কুল হৈছে যিখন জেগাত বিভিন্ন ধৰণৰ চৰকাৰী ৰাস্তা হৈছে ইলেক্ট্ৰিচিটি হৈছে পাৰ পুলিং বুথ ৱাইজ আমি যিটো ডেটা ওলাইছো হিন্দু মুছলিম ৰেচিঅ' ইন টু থাউজেণ্ড ইলেভেন হিন্দু মুছলিম ৰেচিঅ' ইন টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু হিন্দু মুছলিম প্ৰজেক্টেড ৰেচিঅ' ইন টু থাউজেণ্ড থাৰ্টি ওৱান এজ পাৰ দ্য পপুলেশ্যন আৰু এই ধৰণে আপোনালোকে চাব যে ইয়াত তিনিটা ক্ৰিয়া কৰি আছে এটা হৈছে বাৰ্থ এণ্ড ডেথ যে মুছলিমৰ জনসংখ্যা বেছি হিন্দুৰ পলায়ন মই এটা ডাঙৰ কথা এটা যি কৈছো পিছত আমি ইলাবৰেট কৰিম হিন্দুৰ পলায়ন প্লিজ এনেকৈ অসম আৰু মধ্য অসমৰ পৰা হিন্দুৰ পলায়ন অকল জন্মই অকল ডেমগ্ৰাফি চেঞ্জৰ ৰিজন নহয় জন্ম আৰু মৃত্যুক বাদ দিও হিন্দুৰ পলায়ন এটা বহুত ডাঙৰ সমস্যা হৈ পৰিছে ডেমগ্ৰাফীন ডিষ্ট্ৰিক্টৰীয়াতি চল্লিছ ঘৰ মানুহৰ কথা কয় চল্লিশ ঘৰ মানুহৰ কথা কয় তেতিয়া তাত দুখ লগাটো তাৰ পৰাই আৰম্ভ হৈ যায় নহয় যে চল্লিশ ঘৰহে আছেনে গৈ তাতে দুখটো তাৰ পৰাই আৰম্ভ লাগি যায় মনত সুখটো তাৰ পৰাই আৰম্ভ হৈ যায় এতিয়া ইয়াত কি হয় পলায়ন বিলাক কেনেকে হয় তাৰ ওপৰতো যোৱা চাৰে তিনি বছৰত মই একেবাৰে মাইক্ৰ লেভেলত মই বিশ্লেষণ কৰিছো কেনেকে তাক ইনষ্টিগেট কৰা হয় ক্ৰাইমৰ লগত যেতিয়া আপোনালোকে যেতিয়া ডিচকাশ্যন কৰিব আজি সময় বেয়া কাৰণে মই বহুত কথা কব খোজা নাই ক্ৰাইম আৰু আপুনি বন্ধ কৰিলে ভাল হয় প্লিজ একদম অখিল গগৈ ডাঙৰীয়া কিমান গগৈ মাননীয়োদয় অসমত অসমত হিন্দু মুছলমানতকৈ ডাঙৰ বাৰ্ণিং টপিক একোৱেই নাই একোৱেই মতে যুদ্ধখন লগাই এক কৰিব প্লিজৰীয়া প্লিজ হয় নাই আপুনি মই কলোজিত যে হিন্দু আৰু মুছলমানৰ মাজত অসমত ডিবেট এটা হবই লাগিব আমাৰ মুছলমান এম এল এ খিনিও যুক্তি শুনিবৰ কাৰণে ৰাজি আপুনি ইমান কিয় মুছলমান প্ৰেমী হৈ কাজিয়া লগাবৰ কাৰণে চব কৰি আছে মাননীয় অধ্যক্ষ মহোদয় মই এটাই হোৱাৰ পিছতে মাননীয় উপাধ্যক্ষ মহোদয় মাননীয় উপাধ্যক্ষ মতে আমি হাউচত এটা ৰিজলিউচন কৰিম যে ডেমগ্ৰাফিৰ দৰে কথা আলোচনা হ'লে অখিল গগৈক বাহিৰত ৰাখিব লাগে উপায় নাই আমাৰ আমিতো ক'বই লাগিব কোনটো ডিভাইচত উঠি পেলাই মুখৰ মাত গ যেতিয়া তেওঁলোকে ভুল দিয়ে যেতিয়া ভুল পক্ষ দিলে যে ডিষ্ট্ৰিক্ট কেইখন ভাঙাৰ কাৰণেহে গণ্ডগোল হৈছে যেতিয়া আপোনালোকে চাইণ্টিফিক ৰিপ্লাই শুনকীয়া স্পীচ অধ্যক্ষ মুখ্যমন্ত্ৰী ডাঙৰীয়াক স্পীচটো শেষ কৰিব দিয়ক তেওঁ ৰিপ্লাইটো ক'ব এটা মুখ্যমন্ত্ৰীয়ে অসমত কাজিয়া লগা

মুখ্যমন্ত্ৰী ডাঙৰীয়াক আছে অনাৰেবল চিফ মিনিষ্টাৰ ইজ ৰিপ্লাই ৱাই আৰ ইউ ডিষ্টাৰ্বিং প্লিজ লিচিং মুখ্যমন্ত্ৰী ডাঙৰক ৰিপ্লাইটো কম্প্লেট কৰিব দিয়ক

ভুল কথা কিয় কলে চল্লিশগড় মানুহৰ কথা কব আহে চল্লিশগড় মানুহৰ কথা কব আহে বৰপেটাত

আজি অসমীয়াৰ ইমান দুৰৱস্থা হ'ল আজি অসমীয়াৰ ইমান দিব লাগে আপোনালোকৰ মানুহৰ তাতে যিমান হিন্দু খেদিলে মানুহখিনিক লৈ আহক মই কৈ আছো শুনি যাওক কব কিয় নিদিয়ে ডাটা আপোনালোকে বহিলেহে মই কব পাৰো আপোনালোকে যদি নবহে মই ক'ৰ পৰা কম আপোনালোকক মই কলো নে নাই যে পুলিং বুথক বহিব মই আপোনালোকক কলো নাই যে মই পুলিং বুথ ৱাইজ ডাটা দিব গৈ আছো মই দি আছো আপোনালোকে এটা শুনি লওক

মই রিকুয়েস্ট করিম ডিসকোয়ালিফিকেশন পিটিশনখন খুনকালে ডিসপোজ কৰি দিও লেঠা থা মৰি গল বহক প্লিজ প্লে সেভেন আলি ৰহিতাক মুখ মুখ ধমকি নিদিব দে মানু সেভেন আলি প্লিজ মুখ আচ্ছা মুখ ধমকি টমকি দিয়া প্ৰেক্টিছ নো কৰিব সেভেন আলি ডাঙৰিয়া প্লিজ দেৰমান আলি ডাঙৰিয়া ৰিকুয়েস্ট সেভেন আলি না আপুনি মৰকা না ঘাতকা গটিক আপুনি বেছি কথা নকয় বহি থাকক সেভেন আলি ইউ আৰ সাসপেন্ডেড ফৰ 10 মিনিট আপুনা নিয়াম মুছলমানো না মানে

আপোনালোকে প্ৰশ্নটো আনে কিয় কমলেশ পুৰুকাই আপোনালোকৰ মানুহ প্লিজ মোৰ মানুহ নহয় এনেকে উঠি পেলাই নকয় নহয় উপাধ্যক্ষ মহোদয় যোৱাবাৰ এইটো প্ৰশ্ন আনিছিলে এই বিধায়কগৰাকীৰ নিজে শ্বেৰমান আলী যোৱাবাৰ কোনে আনিলে এইটো বিষয়মান এইবাৰ আনিলে কমলাক্ষ কমলাক্ষ যি ক'লে ক'লে তাত শ্বেৰমান আলীয়ে কিয় কব লাগিছিলে তাত আব্দুল ৰহিমে কিয় কব লাগিছিল যদি মুখ্যমন্ত্ৰী ৰিপ্লাইটো নুশুনে ভাই সঁচা কথা প্লিজ আচ্ছা মই নহয় নহয় মোৰ ৰিপ্লাইটো আপোনালোকে কৈ দিব নেকি মই কি কম

আপোনালোকে যদি মোৰ কথাখিনি শেষলৈকে শুনে তাত এটাও সাম্প্ৰদায়িকতা নাপায় যদি মোৰ কথাখিনি শেষলৈকে শুনিব খোজে আৰু যদি মাজত টুকিয়াই থাকে আপোনালোকৰ সমস্যাৰ সমাধান নহব আমি আপোনাৰ কথা আমি শুনি আছো শুনি থাকো শুনি আছিল শুনি থাকো কিন্তু প্ৰভুক প্ৰভুক আপোনালোকে দহ মিনিট শেষ হোৱাৰ পিছতে জাজমেণ্ট দিব ই প্ৰভুক আছিল নে কি আছিলে ৰাতিপুৱা এতিয়া আপোনালোকে উপাধ্য মানে মইতো ৰাতি দুটা ধৰক মাইকত কৈয়ে যাম মোৰতো মইতো আপোনালোকে জানে মইতো ইয়াত বহি থাকিম ৰাতি দুটালৈকে দুটা বজাত যেতিয়া কোনো নহ'লে মই ইয়াত কৈ থৈ যাম দেৰি হ'লেও আৰু মই কথাখিনি অসমৰ ভৱিষ্যতৰ কাৰণে কৈ আছো গতিকে মই ইয়াত ৰেকৰ্ড কৰাইহে যাম আৰু ৰাতি দুটাত যদি অকলে অকলেও ইয়াত কৈ থাকিব লাগে মই অকলে অকলে ক'ম গতিকে মোৰ কোৱাখিনি মই কম শুনিব খোজে নোখোজে মাননীয় অধ্যক্ষ মোদীয়ে কাৰণ যেতিয়া বিধানসভাৰ প্ৰচিডিং ওলাব বিশ বছৰত তাক ৱৰ্ক আউটটো লিখা নাথাকে অকল স্পীচটোহে লিখা থাকিব হয় নহয় সেইকাৰণে মোৰ স্পীচটো ৰেকৰ্ডত থাকিব লাগে বিশ বছৰ পিছত যেতিয়া বিধানসভাৰ প্ৰচিডিং ওলাব কোনে ৱৰ্ক আউট কৰিলে কি কৰিলে নোলায় বিধানসভাত যোনে ভাষণ দিয়ে ভাষণটো ওলাব আৰু মোৰ ভাষণটো থাকি যাব নালাগেখিনিও থাকিব ইতিহাসে জাজমেণ্ট ল'ব এতিয়া অধ্যক্ষ মহোদয় জন্ম আৰু মৃত্যুতকৈ মই এটা নতুন কথা ক'ব খুজিছোঁ মই ভাল কথা ক'ব খুজিছোঁ যে জন্ম আৰু মৃত্যুতকৈ ডাঙৰ এলিমেণ্ট এটা আছে পলায়ন হিন্দু মানুহৰ সংখ্যা দ্ৰুত গতিত ধুবুৰী চাউথ চালমাৰা মঙলদৈ মৰিগাঁও ইয়াত যে কম হৈ আছে অকল যদি জন্ম মৃত্যুক ব্লেম কৰোঁ ই কাৰে কাৰ লগত ছেকেণ্ড এলিমেণ্ট এটা আছে হিন্দুৰ পলায়ন এতিয়া আমি সদনত বিচাৰিব লাগিব যে হিন্দুৱে কিয় পলায়ন কৰি আছে তাৰ কাৰণটো কি এই কাৰণখিনি এতিয়া বিজ্ঞানসন্মতভাৱে বিশ্লেষণ কৰিব লাগে নহ'লে নামনি অসমত আপোনালোকেও থাকি ভাল নাপাব যে ইট উইল বি কমপ্লিটলি ওৱান ছেকশ্যন অফ পিপুল হৈ যাব আপোনালোকে এইমাত্ৰ বাগিচাৰ কথা ক'লে নহয় যে বাগিচাত চব ফুল থাকিব লাগে এতিয়া এটা ফুল নোহোৱা হৈ যাব আপোনালোকৰ ভাষাতে মই কৈছোঁ আজি শ্বেৰমান আলী ডাঙৰীয়াই কি কৈছে বাঘবৰ তেওঁ ইয়াত কৈ আছে মই চল্লিশ ঘৰ হিন্দু মানুহ ৰাখিছো কিমান দুখৰ কথা আপোনালোকে ভাবক চল্লিশ ঘৰ হিন্দু মানুহ চল্লিশ ঘৰ তাৰমানে বাঘবৰ সমষ্টিৰ পৰা কিমান মানুহৰ পলায়ন হল আজি সেই জাগাবিলাক পৃথভূমি আছিলে সভ্যতা সত্ৰ কনৰা বাঘমৰা এইবিলাক অসমীয়া হিন্দু মানুহৰ একোটা পৃথভূমি আছিলে এতিয়া ছেকেণ্ড পইণ্ট এটা মই আনিছোঁ যে আপোনালোকে হাউচত বিচাৰ কৰক কেতিয়াবা আমি ইয়াক কথা পাতিম জন্ম মৃত্যুৰ সামঞ্জস্যৰ লগতে ছেকেণ্ড এংগলটো হ'ল যে বিভিন্ন জেগাৰ পৰা পলায়ন কিয় হৈছে আজি আপোনালোকে কৈছে অসমৰ উজনি নামনি কতো মুছলমান মানুহৰ পলায়ন হোৱা নাই খুব ভাল কৰি শব্দকেইটা বুজিব গোলাঘাটত মুছলমান মানুহ বাঢ়িছে মই অসমীয়া মুছলমানৰ কথা কোৱা নাই গোলাঘাটত মিয়া মুছলমানৰ সংখ্যা বাঢ়িছে কামৰূপ মহানগৰত মিয়া মুছলমানৰ সংখ্যা বাঢ়িছে ডিব্ৰুগড়ত মিয়া মুছলমানৰ সংখ্যা বাঢ়িছে লখিমপুৰত মিয়া মুছলমানৰ সংখ্যা বাঢ়িছে মই নাজানো দে আপুনি যদি মোৰ কথাত বাধা দিয়ে মই স্পীকাৰ চাহবক কব খুজিম যে সোমাব পাৰে কিন্তু স্পীচ শেষ হোৱাৰ মাজত নাই নাই কিয় এটাও চিট আপুনি নাপায় গেৰেণ্টিত থাকক এইটো ৰাজনীতি মই কৰি পাইছো ইয়াত এটাও চিট আপোনাৰ নামত নাই লিখা ৰাখক ইয়াত যিমানে কওক এটাই নিদিয়ে ভোট এইটো গেৰেণ্টিত থাকক কংগ্ৰেছে যদি দয়া কৰি ক'ৰবাত এটা চিট দিয়ে দিলে আৰু মই নাজানো ইমান তেল মাৰিব এতিয়া আপোনালোকে চাইণ্টিফিকেলি জেগাৰ পৰা পলায়ন হোৱা নাই হিন্দু মেজৰিটি এৰিয়াটো মুছলমানৰ সংখ্যা বাঢ়িছে প্লিজ অখিল গগৈ অখিলৰ

অসমত হিন্দু মানুহ যে সাম্প্ৰদায়িকতাবাদী নহয় আপোনালোকে কৈ আছে নে আজি উজনিৰ পৰা কাৰোবাক খেদিছে কিবা কৰিছে এতিয়া নাই মোৰতো বাৰু বাদ দিয়ক মই এটা ডেষ্টিনী লাইন এটা লৈয়ে লৈছো এতিয়া কথাটো হ'ল যে হিন্দু মানুহৰ জেগাত মুছলমান মানুহৰ সংখ্যা বাঢ়িছে আৰু মুছলমান মানুহৰ জেগাত হিন্দুৰ সংখ্যা কমিছে এতিয়া এই কথাটো কোনে বিচাৰ কৰিব মুছলমান নেতাসকলে বিচাৰ কৰিব লাগিব যে হিন্দুৱে যে আমাক আদৰি লৈ আছে আমি তেওঁলোকক কিয় আদৰি ল'ব পৰা নাই আজি সকলো সমষ্টিত চাওক এই হাউচত যিমান বিধায়ক আছে সকলোৰে ভোটাৰ লিষ্টবিলাক চাওক দুই হাজাৰ একতকৈ এঘাৰত মুছলমান বাঢ়িছে এঘাৰতকৈ একৈশত মুছলমান বাঢ়িছে আৰু এজন মুছলমানকো কোনেও অত্যাচাৰ কৰা নাই হিন্দুক অত্যাচাৰ কৰা বুলি কোনো প্ৰমাণ আছে আছে মই কৈ আছো মই দি আছো প্ৰমাণেই দিম একদম নিদিয়াকৈ নাথাকো এতিয়া আপোনালোকে এখন হাউচ কমিটি কৰিব নেকি যে অসমত মই একদম সমাধানৰ ৰাস্তাত গৈ আছো যে এখন আমি এই হাউচত হাউচ কমিটি কৰিব পাৰোঁ নেকি যে মুছলমান অধ্যুষিত অঞ্চলত হিন্দু কমিছে হিন্দু অধ্যুষিত অঞ্চলত মুছলমান বাঢ়িছে এতিয়া আপোনালোকে ক'ব ডাটা ক'ত আজি মই নিদিওঁ অহা বিধানসভাত মই পুলিং বুথ ৱাইজ আপোনালোকক ডাটা দিম মই ষ্টাডিটো অলৰেডি কৰি লৈছোঁ এতিয়া যদি আমাৰ মুছলমান বিধায়কসকলে আপোনালোক নেতা ৰাজনীতিৰ নেতা সমাজে আপোনালোকক মানে আপোনালোকে যদি অলপ বিশ্লেষণ কৰে যে এইটো কিয় হৈছে ই ভৱিষ্যত অসমৰ কাৰণে বেয়া নহ'ব জানো যদি আপোনালোকে মানুহখিনিক অভয় দিয়াব পাৰে বিশ্বাস দিয়াব পাৰে এই পৰিৱেশটো পৰিৱৰ্তন হ'ব মই একদম পজিটিভ কথা ক'ব ইয়াত উঠিছোঁ নিগেটিভ মোৰ ইচ্ছা নাই যেনেকে আমাৰ হিন্দু বিধায়ক খিনিয়ে মুছলমান মানুহখিনিক সংৰক্ষণ দি আছে মুছলমান হিন্দু মানুহক সংৰক্ষণ দিব পাৰিবনে নাই এতিয়া আপোনালোকক মই ডেটা দিম ৱাজেদাৰ নিজৰ সমষ্টিৰ ডাটা দিম যে বিশ বছৰত হিন্দু মানুহ কেনেকে কমি গল সংৰক্ষণ দিবৰ কাৰণে কেইটামান হাৰ্ড কাম কৰিব লাগিব আজি মই কাম কেইটা নকওঁ এটা দুটা সৰু সৰু কিন্তু আজি ক'লে আপোনালোকৰ মনটোত দুখ লাগিব এইকাৰণে মই আজি কথাকেইটা নকওঁ কাৰণ আমাৰ হিন্দু মানুহ পলায়নৰ কেইটামান কাৰণ আছে নামঘৰত যায় মানুহ যেতিয়া দেখে যে ইয়াত নামঘৰ চলাব পৰা অৱস্থা নাই মানুহখিনি উঠি গুচি আহে মানুহখিনিক ধৰ্ম শৰণ দি থাকে গতিকে মই নেক্সট ডিবেটত মই ক'ম যে কোনকেইটা কথাৰ কাৰণে হিন্দু মানুহ ওলাই ওলাই আহি আছে কাৰণ এইখন অসমত পাৰ্চেণ্টেজ ইয়েই নহওক কিয় যেতিয়া এদিন এই ধৰণৰ ডেমগ্ৰাফি চেঞ্জ হ'ব মানুহৰ উত্তেজিত বাঢ়িব আৰু মানুহে অসম আন্দোলনৰ দৰে এটা পৰিৱেশ দেখা পাব আৰু এবাৰ সেই পৰিৱেশটো ৰক্ষা কৰাৰ দায়িত্ব আজি আমাৰ হাউচখনৰ হাউচখনে যদি চিন্তা কৰে যে আমি আৰু এজনো হিন্দু মানুহ বৰপেটাৰ পৰা পলায়ন হ'ব নিদিওঁ ধুবুৰীৰ পৰা এজনো হিন্দু মানুহ পলায়ন হ'ব নিদিওঁ তেতিয়া দেখিব অসমত পৰিৱেশবিলাক নিজে নিজে হিমন্ত বিশ্ব শৰ্মাই হিন্দু মুছলমানৰ কথা কোৱাৰ প্ৰয়োজনে নাই দ্বিতীয় ছোৱালী হিন্দুৰ হওক মুছলমানৰ হওক মাৰ এক প্ৰতিবিম্ব শিক্ষাৰ কথা নাই যদি মুছলমান বিধায়কসকলে নেতাসকলে লাগি যায় নহয় যে ওঠৰ বছৰৰ তলত বিয়া নিদিবি এটাও বিয়া হ'ব নোৱাৰে কিন্তু মই কোনো এজন মুছলমান বিধায়কৰ আপোনালোকৰ মই ফেচবুক খুব চাওঁ আপোনালোকে যেতিয়া পাব্লিক মিটিং কৰে আৰে ভাই আপুনিতো মহান ব্যক্তি আপুনি থাকক আপোনাৰ লগততো মই আছিলোঁৱেই এওঁলোকহে নাই আপোনালোকৰ লগত নহ'লেতো এতিয়ালৈকে এম এল এ হৈ থাকিব নোৱাৰে মইতো আপোনাৰ লগত আছোঁৱেই আপুনি মোৰ লগত কিয় খজুৱাই থাকে সদায় খবৰ লয় পিটিশ্যন কেতিয়া মইতো আছোঁৱেই আপোনাৰ লগত গতিকে আপুনি আপোনাৰ বন্ধুক মাৰি আছে শত্ৰুক সমৰ্থন কৰি আছে গতিকে থক ঠিক আছে গতিকে আপোনাৰ লগত মোৰ কোনো দুশ্মণি নাই আপুনি এনে এনে কৰি আছে মই ফেচবুকত আপোনালোকৰ মিটিংবিলাক শুনো ৰাতি মই দুটা তিনিটা বজাত লগাই লগাই শুনো

আৰে আপুনি যদি হাউচখন দিগদাৰী কৰিম বুলি সোমাইছে মই নাজানো অলপ দেৰি থাকক নে মানে আপোনাৰ বয়সটো আৰু ষোল্ল বছৰ নেকি এতিয়া স্কুলতহে ইউ উঠিলেই ইউথহে মানে অখিল গগৈ আপোনাৰ পৰা শিকক আপুনি অখিল গগৈৰ পৰা কিয় শিকিছে ইমান দিনটো হাউচত এনেকুৱা আপুনি নকৰিছিল আপুনি তেওঁক কিয় কপি কৰিব গৈ আছে বাদ দিয়কচোন এতিয়া যদি আমাৰ জননেতাসকলে প্ৰত্যেকটো ভাষণৰ পিছত কয় যে ভাই ওঠৰ বছৰৰ তলত আমাৰ গাঁৱত বিয়া হ'ব নালাগে পৰিৱেশ এটা মই বনাইছোঁ কেইদিনমান আগতে মই গৈছিলোঁ বিজনীত দলং কৰিবৰ কাৰণে অজয় কোনটা জেগাছিলোঁ এটা দলং কৰিব টুকলং চুকলং টুকলং তাতে মই মুছলমান মানুহখিনিক লগ কৰিলোঁ ভাই কাৰোবাৰ আজিকালি বিয়া হয় নেকি বোলে নাই আগে আমি জানছিলো না আইনে ঐতা বাধা আছে এখন আপুনি আমাকে বোলে দিনাম আইনে বাধা আছে এখন আমি কাকো চাদি বিয়া কৰ কিন্তু মইতো আজিহে কলো আপোনালোকে যদি মিটিংবিলাকত সদায় কৈ থাকিলেহেঁতেন যে ভাই চা আমাৰ ছোৱালীবিলাকক ওঠৰ ষোল্ল বছৰত বিয়া নিদিবি আজি কি হৈছে বিয়া দিয়াৰ কাৰণে বিয়া দিয়াৰ কাৰণে ছোৱালীখিনি বাই বাইশ তেইছ বছৰ চাৰিটা বাচ্ছাৰ মা হয় চালে অলপমান তেজে নাই শৰীৰটোত শুকাই ক্ষীণাই কাৰণ চাৰিটা বাচ্ছা জমা দিওঁতে যিমান তেজ যায় যিমান নিউট্ৰেশ্যন বাচ্ছাটোৱে লৈ লয় আমাৰ হিন্দু সমাজৰ চৌব্বিছ বছৰীয়া ছোৱালী এগৰাকী আৰু মুছলমান সমাজৰ চৌব্বিছ বছৰীয়া ছোৱালী এজনী টুৱেণ্টি পাৰ্চেণ্ট একেই হ'ব এইট্টি পাৰ্চেণ্ট যদি আপোনালোকে থিয় কৰাই দিয়ে তে মোৰ লগত আপোনালোকে তৰ্ক নকৰে আপোনালোকতো একোজন মাৰ পেটৰ পৰাই জন্ম হৈছে মাৰ প্ৰতি মমতা আপোনালোকৰো জাগি উঠিব আননেছে মোক টাৰ্গেট কৰি আছে মই ভাল কথা কোৱা মানুহজনক আপোনালোকে মিটিংবিলাকত কোৱা আৰম্ভ কৰক এতিয়া আপোনালোকে এটা পলিগেমি তথ্য লৈ আহিলে ক'ৰ তথ্য মই নাজানো আপোনালোকে জানে যে হিন্দুত উইডাউট ডাইভৰ্চ ছেকেণ্ড বিয়া হ'বই নোৱাৰে আমাৰ অসমত ট্ৰাইবেল মানুহসকলেও দুটা বিয়া নকৰাই ট্ৰাইবেলক কেতিয়াবা এই ৰুলত নপৰে কিন্তু কোনো বড়ো মানুহৰ ঘৰত দুগৰাকী ঘৈণীয়েক দেখা নাপায় এক্সেপ্ট ৰেয়াৰ কেছ এতিয়া পলিগেমিৰ ওপৰত আমি আইন আনিব খুজিছোঁ আপোনালোকৰ মতেতো পলিগেমি হিন্দুত বেছি গতিকে আপোনালোকেতো মুকলি সমৰ্থন কৰিব পাৰে নাৰ জি আইটো মাৰক তাক য'ত আছেহি যিহেতু আপোনালোকে কৈছে হিন্দুত বেছি তেতিয়া আমি হিন্দুক বেন কৰিব আনো তাত আপোনালোকে সমৰ্থন কৰক কাৰণ আপোনালোকে কৈছে পলিগেমি হিন্দুতহে বেছি গতিকে হিন্দুত বহু বিবাহ বন্ধ কৰিবৰ কাৰণে আমি বহু বিবাহ বন্ধ আইন এখন আনিম আপোনালোকে সমৰ্থন কৰিবনে নাই আপোনালোকৰ মতেতো বহু বিবাহ হিন্দুত বেছি গতিকে মই মানি ললো যে হিন্দুত বেছি হিন্দুত বহু বিবাহ বন্ধ কৰিবৰ কাৰণে আমি যিখন আইন আনিম তাত আপোনালোকে সমৰ্থন কৰিব নে নাই এইটোৱেই তেতিয়াই কথাটো ওলাই পৰে যে আপোনালোকে মাতৃখিনিৰ প্ৰতি এজন ছোৱালীৰ ঘৰত যেতিয়া মোৰ থাকোঁতে দ্বিতীয়জনী ঘৈণীয়েক আহি পায় তৃতীয়জনী ঘৈণীয়েক আহি পায় সেই ছোৱালীজনীৰ বেদনা অনুভৱ কৰিব লাগিব ছোৱালীজনী মুছলমান ছোৱালী মই যদি মই যদি হিন্দু ল'ৰা এটাই মুছলমান ছোৱালীৰ বেদনা উপলব্ধ কৰিব পাৰোঁ আপোনালোকে একেই মাৰ পৰা জন্ম হোৱা এজনে কিয় নোৱাৰে সেইটো প্ৰশ্নৰ উত্তৰ দিয়ক অখিল গগৈয়েটো হিন্দু মুছলিমৰ কথা কৈ গুচি গ'ল মইতো মুছলমান ছোৱালীৰ কথা কৈ আছো তাইক পঢ়িব দিয়ক তাইক মা কৰিব নিদিব তাইক মা হ'ব নিদিব আপোনালোকে মিটিঙত কোৱা কৰক দুটা ভোট যাই যাওক এইবাৰতো ইলেকশ্যনত মই মাইনৰিটিৰ ইয়াত মিটিং কৰিছোঁ ভোটটোৰ কাৰণে মই এইখিনিকে কৈছোঁ চাবি দেই বাবাহঁত বিয়া কিন্তু নাপাতিবি মোক কৈছে মাইনৰিটি এৰিয়াত মই ভোট ল'ব গৈছো মই ভোট ল'ব যোৱা নাই মই মেছেজ দিব গৈছোঁ হেণ্ডচেক কৰোঁতে সুধিছোঁ বিয়া কেইটা কৰাইছ মই মোৰ কাম কৰিবহে মই গৈছোঁ প্ৰত্যেকটো ভাষণত তলত হেণ্ডচেক দিওঁতে ঐ বাবা বিয়া নকৰাবি দেই মা স্কুলত যাবি দেই মা স্কুল পঢ়িবি কলেজ পঢ় আজি নিযুত মইনাৰ দৰে স্কিম আমি কি হিন্দু মুছলমান কৰিছো আমি কি হিন্দু মুছলমান কৰিছোঁ আজি কিয় অৰুণোদয় আমি হিন্দু মুছলমান কৰিছো এইখন চৰকাৰ দৰে ছেকুলাৰ কাম কংগ্ৰেছে কৰাই নাছিল আজি আমি থকাৰ কাৰণে মোক এতিয়া আপোনালোকে চাওক অখিল গগৈ দুইফালে কেনেকে মাৰে আপোনালোকক সংৰক্ষণ দিয়াৰ কাৰণে আমি তাতে অলপ ষ্ট্ৰিক হলো তেওঁ কৈছে আমাৰ সংগঠনকেইটাৰ ওপৰত কিয় নটিছ দিছে মই কিন্তু মুখ্যমন্ত্ৰী হিচাপে মোৰ দায়িত্বটো মই পুৰা পালন কৰিছো ৰাজনৈতিক আদৰ্শ মোৰ যিয়ে নহওক কিয় ফুটমাৰ্চ হৈছে ফ্লেগ মাৰ্চ হৈছে আজি পুলিচ ৰাস্তাত ওলাইছে মুখ্যমন্ত্ৰী হিচাপে মোৰ সাংবিধানিক দায়িত্বত মই ক্ৰুটি কৰা নাই কিন্তু ৰাজনৈতিক ব্যক্তি হিচাপে মোৰ মত আদৰ্শ থাকিবই মই বহু বিবাহক বিৰোধিতা কৰোঁ মই ডেমগ্ৰাফি চেঞ্জ লৈ চিন্তিত যে নামনি অসম মধ্য অসমৰ ডেম'গ্ৰাফিক চেঞ্জে আমাক খাই পেলাব অসমখন ভৱিষ্যতে অস্থিৰ হ'ব আৰু এটা মই শেষত কথাকৈ সামৰণি মাৰিম আৰু এটা কনচাৰ্ণ হৈছে বাংলাদেশৰ পৰা নতুনকৈ বিদেশীৰ অনুপ্ৰৱেশ টেক্সটাইল ইণ্ডাষ্ট্ৰীৰ কথা অলপ আগতে কোৱা হৈছিলে বাংলাদেশত টেক্সটাইল ইণ্ডাষ্ট্ৰী বন্ধ হৈ যোৱাৰ লগে লগে আজি ছমাহত অজস্ৰ ৰোহিংগীয়া ৰোহিংগীয়া মুছলমান মানুহ অসমৰ জৰিয়তে ত্ৰিপুৰা অসম হৈ ভাৰতত সোমাই আছে এই ট্ৰেণ্ডটো যোৱা তিনি বছৰ নাছিলে যোৱা তিনি চাৰি মাহত মুছলিম ইনফ্লিটেশ্যন হেজ বিগেন ডাটা ডাটা আপুনি যদি বি এছ এফ নাথাকিলেহেঁতেন খবৰটো মই কেনেকে গম পাওঁ বি এছ এফ এৰেষ্ট কৰাৰ কাৰণেহে মই গম পাওঁ বি এছ এফ আৰু অসম পুলিচে একচন লোৱাৰ কাৰণেহে মই গম পালো যদি মইতো আন্দাজত কোৱা কথা নহয় আপোনালোকে মোক সুধিলে নাম কম বয়স কম বাংলাদেশৰ এড্ৰেছ কম কিহৰ কাৰণে আৰু মই লগত এইটো কৈছো মই ক'লো নহয় চিন্তাৰ বিষয় কিহৰ কাৰণে এনেকুৱা পৃথিৱীত কোনো টেকনলজি নাই যে আঠশ কিলোমিটাৰত এনেকে এনেকৈ পুলিচ থাকিব কাৰণটো মই কৈছোঁ যে বাংলাদেশত টেক্সটাইল ইণ্ডাষ্ট্ৰী বন্ধ হৈ যোৱাৰ পিছত ছাডেনলি আমি কি কৰিব লাগে ৰখাৰ আমি ব্যৱস্থা কৰিব লাগিব আমি কৰিম আৰু আমি কৰি আছো পুচবেক ডেইলি কৰি আছো অসম এৰেষ্ট কৰাই নহয় এৰেষ্ট কৰিলে ইয়াত থাকি যাব ন সেইকাৰণে মই পুচবেক কৰি আছো এৰেষ্ট কৰিলে থাকি যাব আকৌ উকিল আহি যাব সেইকাৰণে আকৌ আমাৰ হোটেলত আমিয়ে খোৱাব লাগিব গতিকে আমি তেওঁলোকক পুচবেক কৰি আছো আৰু যোৱা চাৰি মাহত যথেষ্ট ৰোহিংগীয়া মুছলিমক আমি পুচবেক কৰিছো যিটো অসমৰ মেডিয়াইও মই কি কাৰণে নাজানো মই টুইটত দি থকাৰ পিছতো বা বিধানসভাতো এই বিষয়ে কোনো প্ৰশ্ন উঠা নাই আমি এই চিটুৱেশ্যনটোৰ প্ৰতি আমি একদম নিৰ্বিকাৰ হৈ গৈছো মই ফটো দিছোঁ যে আজি চাৰিজনী মানুহক খেদিলো পাঁচটা মানুহক খেদি পঠিয়ালো বিধানসভাত এটা প্ৰশ্ন নাই আমিও চব শুই গৈছো নিৰুদ্বেগ হৈ গৈছো আৰু এই নিৰুদ্বেগ হৈ যোৱা অসমখনক ক'ৰবাত বিবেকটো জাগ্ৰত কৰাৰ কাম অসমৰ মুখ্যমন্ত্ৰীজনে কৰিব লাগিব এইটো মোৰ সাংবিধানিক দায়িত্ব মই সদনক আহ্বান জনাম মুছলিম ৰেজিষ্ট্ৰেশ্যনে হওক পলিগেমি বন্ধৰ বিৰুদ্ধে আমি অনা আইনে হওক চাইল্ড মেৰেজৰ বিৰুদ্ধে অনা আইন আপোনালোকে আমাক মুকলিভাৱে সমৰ্থন কৰক দ্বিতীয়তে নিজৰ নিজৰ যেনেকৈ হিন্দু এম এল এখিনিক মই আহান জনাম যে আপোনালোকৰ সমষ্টিৰ মুছলমান মানুহখিনিক আপোনালোকে সংৰক্ষণ কৰক মই মুছলমান বিধায়কসকলক আহ্বান জনাম আপোনালোকৰ সমষ্টিৰ হিন্দু মানুহখিনিক আপোনালোকে সংৰক্ষণ কৰক সংৰক্ষণ কেনেকৈ কৰিব লাগে দুটা বুদ্ধি মই ষ্ট্ৰেইটৱে ক'ম ক্ৰাইমৰ ভয়ত মানুহ নপলাই কিহৰ ভয়ত পতাই মই কৈ দিম আজি মই হাউচত ক'ব খোজা নাই কিয় পলাই মই আপোনালোকক কৈ দিম আৰু যেতিয়া এপ্ৰিলত এতিয়া ঢিঙতে যিগৰাকী ছোৱালী হ'ল তাই ঢিঙত থাকিব নোখোজে এতিয়া পৰিয়ালটো থাকিব নোখোজে ঘৰখন এটা এতিয়া হৈছে যে তাই ঢিঙত থাকিব নোখোজে আমাক খবৰ দি আছে যে ঢিঙৰ বাহিৰত মোক লৈ যাব লাগে তাৰমানে ভোটাৰ লিষ্টত পাঁচটা ভোট কমি গ'ল দ্বিতীয়তে হৈছে কোনো এখন সভ্য সংস্কৃতি বিয়া বাৰু এটা চিষ্টেমৰ মাজেৰে হয় লাভ জেহাদ শব্দটো মই ব্যৱহাৰ নকৰো কিন্তু যি ধৰণে আমি বিবাহবিলাক সংগঠিত কৰিছো ই সুস্থ পৰিয়ালৰ ফাউণ্ডেশ্যন হব নোৱাৰে